আরে বিলাই মাঠে বেঙ্গাও থাকলে হন্দমলে বেও হারসিং মা খালামাই থাকে বিলাই সদাই ফাঁকি চালা সিকা লাভছিনো ফৈদে ইয়ো আঙ্গ দেখাং আলাসি সর সিকা বিলাই মিনি মিনি রাইলাই দু মাঠে সে বাইকো বাখু বাই মাঠে ওই কেকে বহুত দিন তোমালোকে নেদেখিছে তো ঠিক আছে তো এলি তো কিবা একটা দিবি না দিবি না কি প্রজন করেছে জন্ম করবি না কেন আছে এতিয়া তার লোক কথা পাতি আছে দেখার তো রোমান্টিক কথাবার্তা যেন লাগিছে কোনবা তোমাকে লগ কৰিব তোমাখান এইটো গ্ৰীণলেণ্ড হোটেলতে আহিবি মই যাই কিনে তোমাক তাতে লগ কৰো দেখিছ মানুহজনে চেকিৰি উঠি জানে কাৰ লগত ফোনত কথা পাতি থাকে ফোনটো বাজি আছে চাং নুঠাই কাৰোবাৰটো ইম্পৰ্টেণ্ট ফোন হ'ব পাৰে আজি মই নাজানো নহয় কি কৰে চাই ল'ম মই হয় তোমাক ক'ত যাব লাগে হয় এইটো তোমাক কেতিয়া যাই আছে এতিয়া তোমাখান ফ্ৰীটো আহিবি কেতিয়া তোমাৰ লগতে কোন কোন যাবলৈ আছে তো কিমান দিন থাকিবি তোমাৰখন হয় হয় মা কেলে খোজাছো ইমানকে বাইদেউ পইচা চইচা দিব যেন পাইছো দেই আহিলে বা নাই অহা মাতি আছো তই নামাত যে ঐজনী মাতি থাকিলে মুখে নামাত ৰহ ঐ ৰত্নকবিৰ জ্যোতিষী কিৰুই ৰঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বেহৰবাৰীৰ সদস্যসকলে কিহৰ ট্ৰেইনিং লৈছিলে এ মাৰ্চিয়েল আৰ্ট বি কেৰাটেৰ চি কুংফুৰ ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰযোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুই ৰঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছআপো কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰ 8136086690 নম্বৰ ৰত্নকবিৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকবিৰ এটি নাম খাতিৰত্ন উচিত নাম।
Colgate, dentist ka sojhan number one brand. Aru, Idea 4G, the biggest small changes here.